নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও খবৰ যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ নারী সন্দৰ্ভত কৰা বিতৰ্কিত মন্তব্যৰ বাবে অবশেষত ক্ষমা বিচাৰিছে বাবা ৰামদেৱে বাবা ৰামদেৱে সোমবাৰে অৰ্থাৎ আজিৰ মহাৰাষ্ট্ৰৰ থানেত এক অনুষ্ঠানৰ সময়ত ইয়াৰ পূৰ্বে শুকুৰবাৰে কৰা এক বিতৰ্কিত মন্তব্যৰ বাবে ক্ষমা বিচাৰিছে উল্লেখ্য যে শুকুৰবাৰে এক অনুষ্ঠানত মহিলাৰ কাপোৰৰ ওপৰত কৰা বক্তব্যৰ বাবে বিতৰ্কত সোমাই পৰিছিল যোগগুৰু বাবা ৰামদেৱ আৰু উক্ত বিতৰ্কৰ পৰিপ্ৰেক্ষিততে আজি ক্ষমা বিচাৰিবলৈ বাধ্য হ'ল বাবা ৰামদেৱ পৰৱৰ্তী খবৰটো হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পি এন জি বি ছাত্ৰাবাসৰ পৰা ১৮জনকৈ ছাত্ৰক বহিষ্কাৰ কৰা হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সংঘটিত হোৱা ভয়ংকৰ ৰেগিঙৰ ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্য ৩জনকৈ ছাত্ৰ ৰেগিঙৰ বলি হৈছিল আৰু ইয়াৰে এজনৰ অৱস্থা অতিকৈ সংকটজনক ৰেগিং কাণ্ডৰ মূল অভিযুক্ত প্ৰাক্তন ছাত্ৰ ৰাহুল ছেত্ৰীক বিশ্ববিদ্যালয়ত অনিৰ্দিষ্ট কাললৈ প্ৰৱেশ নিষেধ কৰা হৈছে ৱাৰ্ডেনলৈও জাননী জাৰি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰশাসনৰ মূল অভিযুক্ত ৰাহুল ছেত্ৰী এতিয়াও পলাতক হৈ আছে উল্লেখযোগ্য যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সংঘটিত হোৱা ভয়ংকৰ ৰেগিঙৰ ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰি গৈছে ৩জনকৈ ছাত্ৰ ৰেগিঙৰ বলি হ'বলগীয়া হৈছে ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আনন্দ শৰ্মা নামৰ ছাত্ৰজন ৰেগিঙৰ নামত ছাত্ৰজনক অকথ্য নিৰ্যাতন চলাইছিল একাংশই পৰৱৰ্তী খবৰটো হৈছে বিজেপিয়ে কলিয়াবৰ সমষ্টিত দখলৰ আঁৰত ৰহস্যৰ গোন্ধ পাইছে গৌৰৱ গগৈয়ে এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ গৌৰৱ গগৈয়ে এটা ডাঙৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে আৰম্ভ কৰা ভাৰত জোৰা যাত্ৰাৰ অংশ হিচাপে অসমতো যোৱা ১ নৱেম্বৰৰ পৰা আৰম্ভ হৈছিল ভাৰত জোৰা যাত্ৰা এই যাত্ৰাৰ অংশস্বৰূপে আজি কলিয়াবৰত উলিওৱা হৈছে এক সমদল বিজেপিৰ বিৰুদ্ধে সমগ্ৰ দেশত এক জনজাগৰণ সৃষ্টিৰ লক্ষ্যৰে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ নেতৃত্বত দেশজুৰি আৰম্ভ হৈছে ভাৰত জোৰো যাত্ৰা আৰু এই ভাৰত জোৰো যাত্ৰাৰ অংশ কৰি সাংসদ গৌৰৱ গগৈয়ে আজি কৈছে যে কলিয়াবৰ লোকসভা সমষ্টি কংগ্ৰেছৰ পৰা কাঢ়িবলৈ বিজেপিয়ে দলৰ তৎপৰতাৰ আঁৰত আছে দলটোৰ আভ্যন্তৰীণ বিসম্বাদ কলিয়াবৰৰ বৰ্তমান ছাত্ৰ ছাত্ৰীৰ অভাৱত বন্ধ হৈ থকা কুঁৱৰী টোলৰ চৰ্দাৰ বল্লভভাই পেটেল মজলীয়া বিদ্যালয় প্ৰাংগণত ভাৰত জোৰো যাত্ৰাৰ বাবে উপস্থিত হৈ তেওঁ এইদৰে মন্তব্য কৰা পৰিলক্ষিত হৈছে আন এটা খবৰ হৈছে অতি লজ্জাজনক ঘটনা পুনৰবাৰ সংঘটিত হৈছে কাছাৰত কাছাৰত লজ্জাজনক ঘটনা পুনৰবাৰ সংঘটিত হোৱাৰ খবৰে অতিকৈ লজ্জিত কৰিছে সকলোকে চলন্ত বাহনত সুৰাপান কৰাই কিশোৰীক দলবদ্ধ দৰ্শন কিয় বাৰে বাৰে এনেধৰণৰ ঘটনা সংঘটিত হৈছে অসমত কাছাৰত লজ্জাজনক ঘটনা পুনৰবাৰ সংঘটিত হোৱাৰ কথাই পুনৰবাৰ প্ৰমাণ কৰিলে কিমান সুৰক্ষিত অসমত নাৰী চলন্ত বাহনত সুৰাপান কৰাই কিশোৰীক দলবদ্ধ দৰ্শন কৰিছে পাখণ্ডই কাছাৰৰ বৰখলাৰ দলুত এক লজ্জাজনক ঘটনা পুনৰবাৰ সংঘটিত হৈছে এইবাৰ চলন্ত বাহনত সুৰাপান কৰাই কিশোৰীক কৰিলে দলবদ্ধ দৰ্শন দৰ্শন কৰি চলন্ত বাহনৰ পৰা কিশোৰীগৰাকীক পেলাই পলায়ন কৰিলে দৰ্শনকাৰীকেইটাই আৰু এই ঘটনাৰ পিছতেই একৰামুল হক আৰু কৰিমুদ্দিন নামৰ দুজন যুৱকৰ বিৰুদ্ধে দৰ্শনৰ অভিযোগ কৰা হৈছে জানিব পৰা মতে একৰামুলে এগৰাকী ১৬ বছৰীয়া কিশোৰীক বলপূৰ্বকভাৱে গাড়ীত তুলি লৈ গৈছিল তাৰ পিছত কিছুদূৰ যোৱাৰ পিছত গাড়ীখনত কৰিমুদ্দিন নামৰ যুৱকজন উঠিছিল দুয়োৰে চলন্ত বাহনখনতে কিশোৰীগৰাকীক দৰ্শন কৰাৰ অভিযোগ কৰিছে দৰ্শন কৰি কিশোৰীগৰাকীক মাছ ৰাস্তাতে গাড়ীৰ পৰা পেলাই দিয়ে তাৰপিছত এজন অটোৱালাই কিশোৰীগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়লৈ লৈ যায় এই লজ্জাজনক খবৰে পুনৰবাৰ প্ৰমাণ কৰিলে অসমত কিমান সুৰক্ষিত মহিলা এনেধৰণে দিন দুপৰতে গাড়ীত উঠাই গাড়ীৰ ভিতৰতে দৰ্শন কৰাই ঘটনাই
দৰ্শন কৰাৰ ঘটনাই ইয়াই প্ৰমাণ কৰিছে যে বৰ্তমান সময়ত কিমান সুৰক্ষিত হৈছে দিন দুপৰতো আমাৰ মা সন্তান। গ্রেপ্তাৰ কৰা হৈছে সুকুৰ আলীক। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো, এটা ব্ৰেকিং নিউজ, কিয়নো কিছু সময় পূৰ্বে ৰাইজৰ ৰুখত পৰাৰ লগে লগে ধুবুৰীৰ সুকুৰ আলীক গ্ৰেপ্তাৰ কৰিছে ধুবুৰী আৰক্ষীয়ে। ৰাইজৰ ৰুখত এইবাৰ সুকুৰ আলী, ৰাইজৰ ৰুদ্ৰমূৰ্তি দেখি ডিঙি শুকাই গৈছে সুকুৰ আলীৰ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাই আছো যে কি কাৰণে সুকুৰ আলীক গ্ৰেপ্তাৰ কৰা হৈছে। এতিয়া সৰ্বত্ৰে প্ৰশ্নৰ সৃষ্টি হৈছে, মুখৰ মাত নোলোৱা হৈছে সুকুৰ আলীৰ, কিন্তু কিহৰ বাবে ৰাইজৰ ৰুহত পৰিছে সুকুৰ আলী? এনে কি কাম কৰিলে সুকুৰে যাৰ বাবে ৰাইজৰ ওচৰত জবাবদিহি হ'বলগীয়া হৈছে? সুকুৰ আলীৰ বিৰুদ্ধে জব কাৰ্ডৰ টকা আত্মসাত কৰাৰ অভিযোগ একাংশ লোকৰ। কোকৰাঝাৰৰ পৰ্বতজোৰা মহকুমাৰ মদাহাটীত একাংশ ক্ষুদ্ৰ লোকে সুকুৰ আলীক লপাত থপা দি গতাই দিলে আৰক্ষীক। ৰাইজে সুকুৰ আলীক গতাই দিলে কাজিগাঁও আৰক্ষী থানাত। উল্লেখ্য যে কোকৰাঝাৰৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ মদাহাটী বিচিডিচিৰ বিজেপি দলৰ মনোনীত চেয়াৰমেন হৈছে সুকুৰ আলী। পৰৱৰ্তী খবৰটো হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ভয়ংকৰ ৰেগিং কাণ্ডৰ মূল অভিযুক্ত ৰাহুল ছেত্ৰীৰ ভাতৃ ৰুবুল ছেত্ৰীক আটক কৰা হৈছে। উল্লেখযোগ্য যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সংঘটিত হোৱা ভয়ংকৰ ৰেগিঙৰ ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্য, আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৱাকালি ইয়াৰ ওপৰত এটা টুইট কৰিছে আৰু ইয়াৰ সঠিক তদন্ত কৰিবলৈ ডিচিক পৰামৰ্শ দিছে, আৰু ডিচিয়ে ইয়াৰ ওপৰত সোনকালে সিদ্ধান্ত গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনাইছিল। তিনিজনকৈ ছাত্ৰ ৰেগিঙৰ বলি হৈছিল আৰু ইয়াৰে এজনৰ অৱস্থা সংকটজনক। ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আনন্দ শৰ্মা নামৰ ছাত্ৰজন। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা। জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মেহবুবা মুফতিক 24 ঘণ্টাৰ ভিতৰত অনন্তনাগ চৰকাৰী কোৱাটাৰ খালী কৰাৰ নিৰ্দেশ। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মেহবুবা মুফতিক অনন্তনাগ জিলাৰ হাউচিং কলনী খানাবল অঞ্চলত তেওঁৰ চৰকাৰী কোৱাটাৰ খালী কৰিবলৈ কোৱা হৈছে। পৰৱৰ্তী খবৰটো হৈছে বিশ্বকাপত মৰক্কোৱে সলনি কৰিলে সমীকৰণ, 2 নম্বৰ ৰেংকৰ দল বেলজিয়ামক পৰাস্ত কৰিলে। এইবাৰ কাটাৰত অনুষ্ঠিত হোৱা ফিফা বিশ্বকাপত দেওবাৰে এক ডাঙৰ আপছেট দেখা গৈছে। ফিফা ৰেংকিঙত 22তম স্থানত থকা মৰক্কোৱে 2 নম্বৰ স্থানপ্ৰাপ্ত দল বেলজিয়ামৰ বিৰুদ্ধে ডাঙৰ বিজয় সাব্যস্ত কৰিছে। আশ্চৰ্যজনক কথাটো হ'ল যে বিশ্বৰ 2 নম্বৰ দল বেলজিয়ামে এটাও গ'ল কৰিব নোৱাৰিলে।